देवी बंदनारे एतिया राज्य मुखरित होइसे बैदिक मंत्र उच्चारणेरे एतिया राज्यर आकाश पता रजन जनाय आछे आर तेने समयते एगराकी पांच बछरिया नाबालिकार सैते भयंकर कांड संघटित होइसे एजन जुवके पांच बछरिया नाबालिकाक धर्षण करार एतिया अभियोग उत्थापन होइसे एजन जुवकर बिरुद्धे आमी लै गेछो बिशेष खबर आर देखिबलै पोवा गैछे एतिया देवी बंदनारे राज्यर आकाश पता रजन जनाय आछे आर तेने समयते एतिया देखिबलै पोवा गैछे एगराकी पांच बछरिया नाबालिकाक धर्षण करा होइसे आर धर्षणर अभियोग उत्थापन होइसे आनारुल इस्लाम नामर एजन যুবকৰ বিৰুদ্ধে মৈৰাবাৰীত সংঘটিত হৈছে এই ঘটনা পাঁচ বছৰৰ নাবালিকক নাবালিকাক ধৰ্ষণ কৰা হৈছে আৰু ধৰ্ষণ কৰি এতিয়া মৈৰাবাৰীত ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে আনাৰুল ইছলামক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু এই ঘটনা সংঘটিত হৈছে মৈৰাবাৰীত আৰু লগতে আনাৰুল ইছলামে নাবালিকাজনীৰ ঘৰত সৰু সুৰা কাম কৰিছে কাম কাজ কৰিছিল আৰু সেই ঘৰত কোনো নথকাৰ সুযোগ গ্ৰহণ কৰিছে আৰু ঘৰত কোনো নথকাৰ সুযোগ গ্ৰহণ কৰি এবাৰ নাবালিকাজনীক দৰ্শন কৰিছে আনাৰুল ইছলাম নামৰ যুৱকজনে লোকজনে এইদৰে দেখিবলৈ পোৱা গৈছে আনাৰুল ইছলাম নামৰ লোকজনে এগৰাকী পাঁচ বছৰীয়া নাবালিকাক দৰ্শন কৰিছে যিটো সময়ত দেখিবলৈ পোৱা গৈছে দেৱী বন্দনাৰে এতিয়া ৰাজ্য আকাশ বতাক মুখৰিত হৈ আছে বৈদিক মন্ত্ৰ উচ্চাৰণেৰে এতিয়া দেখিবলৈ পোৱা গৈছে ৰজন জনাই আছে সৌদিক ৰজন জনাই আছে দেৱী শক্তিক পূজা কৰা হৈছে আৰু তেনে সময়ছতে কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে ৰাজ্যত ক্ৰমশ বৃদ্ধি পাইছে এইদৰে এই ঘটনা এতিয়া সংঘটিত হৈছে এই ধৰ্ষণৰ ঘটনা এতিয়া যেন ক্ৰমশ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে আৰু এতিয়া দিনে প্ৰতিদিনে এই ধৰণৰ ঘটনা এতিয়া সংঘটিত হ'বলৈ আৰম্ভ কৰিছে আৰু যিটো সময়ত দেখিবলৈ পোৱা গৈছে পূজা চলি আছে দুৰ্গা পূজা চলি আছে নারী শক্তিক আসলে পূজা করা হয়েছে দেবী শক্তিক পূজা করা হয়েছে বৈদিক মন্ত্র উচ্চারণ করা হয়েছে সকলে পূজাত লীন হয়ে আছে আর তেনে সময়ে কিন্তু একাংশ পাখণ্ড এইদরে বেয়া আসলে এইদরে এটা অপকর্মত লিপ্ত হবলে কিন্তু কুণ্ঠাবোধ করা নাই সংকোচ করা নাই আর এইদরে এটা পাঁচ বছরীয় নাবালিকাক ধর্ষণ করা হয়েছে পাঁচ বছরীয় নাবালিকাক ধর্ষণ করে এটা গ্রেপ্তার হয়েছে আরক্ষী আটক করবলে সক্ষম হয়েছে আনাৰুল ইছলাম নামৰ এজন লোকক আটক কৰিবলৈ সক্ষম হৈছে আৰু জানিব পৰা মতে আনাৰুল ইছলামৰ ঘৰ মৈয়াবাৰীৰ হাতীপুৰীয়াৰ দুই নং ৱাৰ্ডত বুলি জানিব পৰা গৈছে আৰু লগতে নাবালিকাজনীৰ ঘৰত আচলতে সৰু সুৰা কাম কাজ কৰিছিল আনাৰুল ইছলামে আৰু ঘৰত কোনো নাছিল নাবালিকাজনীৰ ঘৰত কোনো নাছিল আৰু তেনে সময়ছতে পূৰ্ণ সুযোগ গ্ৰহণ কৰিছে নাবালিকাজনীৰ ঘৰত কোনো নথকাৰ পূৰ্ণ সুযোগ গ্ৰহণ কৰি নাবালিকাজনীক ধৰ্ষণ কৰিছে আনাৰুল ইছলাম নামৰ লোকজনে সেই অভিযোগ এতিয়া উত্থাপন হৈছে আৰু সম্প্ৰতি আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে আনাৰুল ইছলামক যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017330